নমস্কাৰ আপোনাৰ হাৰ্দিক ভাৱেৰে অভিনন্দন জনাওঁ এছ বি পি কেৰ কু এই ভিডিঅ'ৰে আমি আলোচনা কৰিবা পি জি নেট জে আৰ এছ এছ বি এছ এল ইেকচৰশিপ প্ৰস্তুতিপাই কেও কেও পুস্তক পঢ়ি পৰীক্ষা মানে আপোনাৰ উত্তীৰ্ণ হৈ পাৰিব সেই বিষয়ে সম্পূৰ্ণভাৱে বিশ্লেষণ কৰিব চলি টি আৰ প্ৰথম পুস্তকলে সাহিত্যৰ ইতিহাস সুৰেন্দ্ৰ কুমাৰ মহাৰণা দ্বিতীয় পুস্তকলে ওড়িয়া সাহিত্যৰ ইতিহাস প্ৰেমানন্দ মাহপাত্ৰ তৃতীয় পুস্তকলে সাহিত্যৰ ইতিহাস পণ্ডিত সূৰ্য নাৰায়ণ দাসৰ সবুতো ম'ষ্ট ইম্পৰ্টান এই তিনি বহি আপোন মানে এই তিনি বহি ভালভাৱে পঢ়িলে আপোনাৰ সম্পূৰ্ণভাৱে পৰীক্ষা মানে উত্তীৰ্ণ হৈ পাৰিব এবং চতুর্থের উৎকল ইতিহাসের অজ্ঞাত অধ্যায় এর লেখক চক্রধর মহাপাত্র মধ্য বহু গুরুত্বপূর্ণ নিউ এজ প্রহেলিকা কালী প্রসাদ দাস পুস্তক বহুত গুরুত্বপূর্ণ অটে এবং সাহিত্য সুরভি পবিত্র দাস এই পুস্তকরে আপন মান সর্ট কোশ্চেন হিসাবে দিয়ে যাই আপনার ডাইরেক্ট পড়িপারে ওড়িয়াহিত্যালপত্ৰ সুৰেন্দ্ৰ কুমাৰ মহ বহুত আপোনাৰ লাভদায়ক হ'ব এওঁ্যস্বৰূপ ডক্টৰ দিলীপ কুমাৰ স্বাই এই পুস্তক ভাল অঁ আপোনাৰ নিশ্চিতভাৱে ঠাই পঢ়ো এয়া আপোনাক পুস্ত আনিব পাৰিব সাৰসত ব্যৱহাৰিক ওড়ীয়া ব্য়কৰণ ডক্টৰ কৃষ্ণচন্দ্ৰ প্ৰধান শ্ৰী ব্ৰজ কিশোৰ হোটা শ্ৰী ଭାସ୍କର ପ୍ରଧାନଙ୍କ ପୁସ୍ତକ ବହୁତ ଉପାଦେୟ ଆପଣ ନିଶ୍ଚିତ ଭାବେ ଏହି ପୁସ୍ତକ ଗୁଡ଼ିକୁ ଫଲୋ କରି ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ଉତ୍ତୀର୍ଣ୍ଣ ହୋଇପାରିବେ